নমস্কাৰ বন্ধু বান্ধৱীক, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কিবা ইণ্টাৰেষ্টিং যিকে কুৱেশ্যন আনচাৰ লৈ আহিছো। আশা কৰিছো আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। এক নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ কোনটো ভাষা কওঁতে জিভাৰ সকলো মাংসপেশীৰ ব্যৱহাৰ হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক উৰ্দু ভাষা, খ আৰবী ভাষা, গ সংস্কৃত ভাষা, ঘ মাৰাঠী ভাষা। ইয়াৰ উত্তৰটো হৈছে গ সংস্কৃত ভাষা। দুই নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ ভিতৰত সকলোতকৈ বুদ্ধিমান জন্তুটোৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক হাতী, খ কুকুৰ, গ চিম্পাঞ্জি, ঘ জিৰাফ। ইয়াৰ উত্তৰটো হৈছে গ চিম্পাঞ্জি। তিনি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকত কিমানটা সিংহ থাকে? আপোনালোকৰ অপচনসমূহ হৈছে ক দুটা, খ তিনিটা, গ চাৰিটা, ঘ ছয়টা। উত্তৰটো হৈছে গ চাৰিটা সিংহ। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত গিৰ ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত? আপোনালোকৰ অপচনসমূহ হৈছে ক মুম্বাই, খ দিল্লী, গ পাঞ্জাব, ঘ গুজৰাট। ইয়াৰ উত্তৰটো হৈছে ঘ গুজৰাট। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ কোনখন দেশত তিনিখন ৰাজধানী আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক নিউজিলেণ্ড, খ আমেৰিকা, গ দক্ষিণ আফ্ৰিকা, ঘ ব্ৰাজিল। বন্ধু বান্ধৱী, কৰা চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে গ দক্ষিণ আফ্ৰিকা। ছয় নম্বৰ প্ৰশ্নটো হৈছে, কাউৰী কোনখন দেশৰ ৰাষ্ট্ৰীয় পক্ষী? আপোনালোকৰ অপচনসমূহ হৈছে ক শ্ৰীলংকা, খ ইজিপ্ত, গ ভূটান, ঘ নেডাৰলেণ্ড। ইয়াৰ উত্তৰটো হৈছে গ ভূটান। সাত নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশ শিক্ষাৰ ক্ষেত্ৰত প্ৰথম স্থানত আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশ, খ কানাডা দেশ, গ আমেৰিকা দেশ, ঘ জাপান। ইয়াৰ উত্তৰটো হৈছে খ কানাডা দেশ। আজি আঠ নম্বৰ প্ৰশ্নটো হৈছে, মানুহৰ মগজুত কিমানডাল হাড় থাকে? আপোনালোকৰ অপচনসমূহ হৈছে ক বাৰডাল হাড়, খ পোন্ধৰডাল হাড়, গ বাইশডাল হাড়, ঘ পঁচিছডাল হাড়। ইয়াৰ উত্তৰটো হৈছে গ বাইশডাল হাড়। ন নম্বৰ প্ৰশ্নটো হৈছে, বজ্ৰপাতৰ দেশ বুলি কোনখন দেশক জনা যায়? আপোনালোকৰ অপচনসমূহ হৈছে ক ভূটানক, খ নেপালক, গ ভাৰতবৰ্ষক, ঘ চীন দেশক। ইয়াৰ উত্তৰটো হৈছে ক ভূটানক। দহ নম্বৰ প্ৰশ্নটো হৈছে, ব্ৰহ্মপুত্ৰ আৰু বৰাক অৱবাহিকাক পৃথক কৰা পাহাৰখনৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক সিংহাসন পাহাৰ, খ সূৰ্য পাহাৰ, গ নগা পাহাৰ, ঘ বৰাইল পাহাৰ। ইয়াৰ উত্তৰটো হৈছে ঘ বৰাইল পাহাৰ। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশত পক্ষী আৰু মানুহৰ মাজত যুদ্ধ হৈছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক ইংলেণ্ড, খ অষ্ট্ৰেলিয়া, গ চীন, ঘ ভাৰত। বন্ধু বান্ধৱী, কৰা চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে খ অষ্ট্ৰেলিয়া দেশত। অষ্ট্ৰেলিয়া দেশত পক্ষী আৰু মানুহৰ মাজত যুদ্ধ হৈছিল আৰু এইখন যুদ্ধক ইমু ৱাৰ বুলি জনা যায়। আজি বাৱন্ন নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত বৰ্তমান কিমানখন উচ্চ ন্যায়ালয় আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক চৌবিছখন, খ পঁচিছখন, গ ছাব্বিছখন, ঘ ওপৰৰ এখনো নহয়। ইয়াৰ উত্তৰটোৰ তলত আপোনালোকে কমেণ্ট কৰি জনাই দিব। তেনেহ'লে আজিলৈ ধন্যবাদ।